জেহাদের বিরুদ্ধে তৎপর অসম আরক্ষী। কেবল হিজবুল মুজাহিদ্দিন নে আন কোনো বিশ্বব্যাপী থকা সন্ত্রাসবাদী সংগঠনেরে জড়িত আছে অসমৰ যুবক। সন্ত্রাসবাদীর সকল তথ্য বিচাৰি অসম আরক্ষীয়ে তদন্তৰ সমান্তৰালকৈ জেৰা অব্যাহত ৰাখিছে ধৃত সন্ত্রাসবাদীকেইটাক। সাতগৰাকী ব্যক্তিক আমি গ্রেপ্তাৰ কৰিছোঁ আৰু তেওঁলোকৰ সম্পৰ্কত গোটেই ইন্টাৰগ্ৰেশ্যন চলি আছে এতিয়াও। যেতিয়া আমি নতুন নতুন লিড পাইছোঁ তেতিয়া আমি আগবাঢ়ি গৈছোঁ। শেহতীয়াকৈ সন্ত্রাসবাদ বিয়পোৱাৰ বাবে সন্ত্রাসবাদীয়ে বাছি লোৱা অনলাইন কেম্পেইনৰ ক্ষেত্ৰতো সচেতন হৈছে অসম আৰক্ষী। অনলাইন ব্যৱস্থাৰ জৰিয়তে মাছ কেম্পেইন কৰাটো যিকোনো উগ্ৰপন্থী আজিলৈকে তেওঁলোকে আজিকালি বাছি লৈছে। গতিকে আমাৰ ইয়াতো যাতে তেনেকুৱা ধৰণৰ ঘটনা ঘটিব নোৱাৰে সেইকাৰণে আমি অলপ সেই সম্পৰ্কত সচেতন। পল্টন বজাৰৰ আৰক্ষী নিৱেশত আৰক্ষী সঞ্চালক প্ৰধান কুলধৰ শইকীয়াৰ অধ্যক্ষতাত অনুষ্ঠিত হোৱা এখন বৈঠকৰ অন্তত সংবাদমেল যোগে এই তথ্য প্ৰকাশ কৰে আৰক্ষী সঞ্চালক প্ৰধান কুলধৰ শইকীয়াই। বৈঠকত উপস্থিত থকা বিশেষ শাখাৰ আৰক্ষী সঞ্চালক প্ৰধান পল্লৱ ভট্টাচাৰ্যই ক'লে, সন্তৰ্পণে অসমত কাম কৰা জেহাদীৰ বিৰুদ্ধে আৰক্ষীয়ে মনে মনে চলোৱা তদন্তৰ কথা। এই সংগঠনবিলাকে তাহাঁতৰ কাম বনবিলাক খুব চাৰেপটিচিয়াছলি কৰে, মানে ভেৰি ক্লেণ্ডেষ্টাইনলি, খুব মনে মনে, যাতে কোনেও গম নাপায়। হৰকাতুল মুজাহিদিন আহিছিলে, সেইটো হঠাৎ আহিলে, তাৰপিছত আহিলে জামাতুল মুজাহিদিন বাংলাদেশ বুলি জে এম বি বুলি কওঁ, যিটো খাগড়াগড় ব্লাষ্টৰ পিছতহে গম পোৱা গ'ল। গতিকে তেওঁলোকে যিটো মুভমেণ্ট কৰে সেই মুভমেণ্টটো খুব ক্লেণ্ডেষ্টাইনলি হয়। সেইকাৰণে আমিও আমাৰ যিখিনি পদ্ধতি, মানে আমাৰ ছিকিউৰিটি ফ'ৰ্চৰ যিটো পদ্ধতি, আমিও খুব ক্লেণ্ডেষ্টাইনলি কৰিব লাগে। বিশেষ শাখাৰ আৰক্ষী সঞ্চালক প্ৰধানজনৰ মন্তব্য, কেৱল ইছলামিক সন্ত্ৰাসবাদীয়েই নহয় হিন্দু সন্ত্ৰাসবাদীৰ বিৰুদ্ধেও সক্ৰিয় অসম আৰক্ষী। সংবাদমেল যোগে অখিল গগৈয়ে দাবী কৰা হিন্দু সন্ত্ৰাসবাদীৰ তথ্য দিবলৈও আহ্বান জনালে পল্লৱ ভট্টাচাৰ্যই। যদি হিন্দু সন্ত্ৰাসবাদী সংগঠনো আহে আমি সেইবিলাকৰ ওপৰতো আমি নজৰ ৰাখিম। আচলতে মানে আছে বুলি তেওঁ কৈছে, তেওঁ যদি তথ্য আছে তেওঁ আমাৰ লগত যোগাযোগ কৰিব লাগে। আচলতে মই তেওঁক সেইটো আহ্বান জনাম। আমিও এই ক্ষেত্ৰত কিন্তু আগভাগ লৈ আছোঁ। যদি তেনেকুৱা ধৰণৰ কিবা হেৰি হৈছে, সংগঠন আহিছে, ডেফিনেটলি ল উইল টেক ইটছ অ'ন কোৰ্ছ। আছে পাকিস্তানী, বাংলাদেশী বা অন্য সন্ত্ৰাসবাদী সংগঠনক প্ৰশ্ৰয় নিদিয়া অসমীয়া সমাজকো শলাগিলে বিশেষ শাখাৰ আৰক্ষী সঞ্চালক প্ৰধান ভট্টাচাৰ্যই। কিন্তু তেওঁলোকৰ যিটো ভাৱধাৰা, সেই ভাৱধাৰাটো অসমীয়া সমাজে কেতিয়াও স্বীকাৰ নকৰে আৰু তাৰ প্ৰমাণ আমি পালোঁ। গোটেই মানুহবিলাকে পিছত এৰেষ্ট হ'ল বা চাৰেণ্ডাৰ কৰিলে। গতিকে আমিও ভাবোঁ যে এই হিজবুল মুজাহিদিনৰ যিটো কথা আহিছে এইটো এটা টেম্পৰেৰী ফেজ আৰু আমাৰ অসমীয়া সমাজখন ইমান ষ্ট্ৰং যে তেওঁলোকে এইটো নিশ্চয় বিফিটিংলি এইটো এভইড কৰিব, মই তেনেকুৱা জানি পাইছোঁ। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত বিজু কুমাৰ ডেকা, নিউজ 18, অসম নৰ্থ ইষ্ট।